Namaskar, Apnaluk Hokoluke, Lord SPK, Chalasaranasu, Mosu, Shosar Konikar. Bondukal, Apnaluke, Bariputi Atakota, Hotia Sileze, Assam Police or ABUB Karna, Mikiki Kitapohile Besip Halabo, Takarne Moi, Botkini Kota Babilu, Arabnaluk Karnazi, hey, important video to Luya Hisu, but a bowl of Polono Koram Pito to Aram Pokoro. বন্ধুকল কিতাব বুলি কলে প্রত্যেকখন কিতাবে বেছি ইম্পর্টেন্ট হয় নহয় জানো কিন্তু আসাম পুলিশ এবিইউবি কারণে কোনখন কিতাব বেছি পারফেক্ট হব বা কোনখন পহিলে আমি পরীক্ষাটো পাস কৰিব পাৰিম গটিকে তাৰ কাৰণে আমাক প্ৰথমতে লাগিব সিলেবাসটো আপোনালোক সকলোৱে জানে আসাম পুলিশৰ এবিইউবি কারণে কোনো ধৰণৰ এটা কমন সিলেবাস দিয়া নাই অৰ্থাৎ আসাম পুলিশৰ তৰফৰ পৰা কোনো ধৰণৰ এটা সিলেবাস দিয়া নাই তেওঁলোকে মাত্ৰ এটা কথা কৈছে যে 9 10 লেভেলৰ কোৱেশ্চনছ হ'ব সো আমি গম পাইছো যে কোৱেশ্চন ব্লকৰ যেটো লেভেল লেভেলটো 9 10 ৰ হ'ব গটিকে তাতকো হাই নহয় সো কি কি হৰ সম্ভাৱনা আছে আমি যদি যিখিনি পুৰণি প্ৰশ্ন কাকত আহিছিল তাত কি কি আহিছিল আমি তাক চাব লাগিব বা যিকল সিনিয়ৰছ আছিল যিকল আসাম পুলিচৰ চাকৰি পাইছে তেওঁলোকক খুদিব লাগিব সো মই জিমানটোৰ লগে গম পাইছো তাত এটাতকৈ ইম্পৰ্টেন্ট টপিকটো হৈছে মেথ আৰু তাৰ পিছত হৈছে ৰিজনিং আৰু তাৰ পিছত হৈছে বন্ধুকল জিকে গতিকে এই তিনিটা পাৰ্ট কম্পালছৰি আৰু সাইনবত আপোনালোকৰ পৰীক্ষা থাকিব ইংলিছ গ্ৰামাৰ আৰু অসমীয়া ব্যাকৰণ হয়তো এবাৰ পৰীক্ষা থাকিব পাৰে সো আপোনালোকে পঢ়ি থকাটো বেছি ইম্পৰ্টেন্ট বুলি মই ভাবো এটা কথাটো হ'ল যে মই মেথছৰ কাৰণে আপোনালোকে কি কি কিতাপ পঢ়িব বা এখন কিতাপ কিনিলে এই গোটেইখিনি সিলেবাস আমি কভাৰ কৰিব পাৰিম নেকি সো প্ৰথম কথাটো হ'ল মই এখন বুক ষ্টললৈ গৈছিলোঁ অৰ্থাৎ এখন কেবাখনলৈ গৈছিলোঁ আৰু তাত যিবিলাক কিতাপ অসম পুলিচৰ কাৰণে এবিইউবি কাৰণে বনাইছে মই সম্পূৰ্ণ চালোঁ আৰু চোৱাৰ পিছত মই এটা কথা গম পালোঁ যে তেওঁলোকে যিবোৰ কিতাপ বনাইছে তাত তেওঁলোকে এম চি কিউ দিছে অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যনবিলাক পৰীক্ষাত কেনেধৰণে আহিব পাৰে তেনেকুৱা ধৰণৰ তেওঁলোকে তাত সম্পূৰ্ণভাৱে বিস্তৃতভাৱে লিখিছে আৰু কুৱেশ্যন বহুত বহুত দিছে বাট মই এটা কথা নকওঁ যে তাৰ পৰা প্ৰশ্নবোৰ পৰীক্ষাত নাহিব আৰু এইটো কথাও নকওঁ যে এইখন কিতাপৰ পৰা প্ৰশ্ন আহিব বাট আপোনালোকে বুক ষ্টললৈ আজি যাওক যদি এখনো কিতাপ কিনা নাই যিকোনো এখন আপোনাৰ পচন্দ অনুসৰি যিকোনো এখন কিতাপ কিনি লওক অকল এখন কিতাপ হ'লেই হ'ল তাৰ বাহিৰে আপোনালোকক আৰু বেছি কিতাপ নালাগে সেইখন কিতাপ হ'ব লাগিব আপোনালোকৰ অসম পুলিচৰ কাৰণে এবিইউবি পৰীক্ষাৰ কাৰণে যিখন কিতাপ তেওঁলোকে গাইডবুক হিচাপে বনাইছে সেই বুকখন আপোনালোকে কিনি লওক প্ৰথম কাম আপোনালোকে এইটো কৰক ঠিক আছে সেইটো কৰিলে আপোনালোকৰ লাভ কি হ'ব মই আপোনালোকক তাক কৈছোঁ যদি আপোনালোকে সেই কিতাপখন কিনে তেনেহ'লে আপোনালোকে গম পাব যে পৰীক্ষাত প্ৰশ্নবিলাক কেনেকৈ আহিব পৰীক্ষাত প্ৰশ্ন লেংগুৱেজটো আপোনালোকে নিশ্চয় জানে ইংৰাজী আৰু অসমীয়াত আহিব আৰু যিসকল নেকি বাংলা ভাষা কয় বা যিটো বাংলা অঞ্চল আছে তেওঁলোকৰ বাংলা ভাষা হ'ব বা যিসকলৰ বড়ো আছে বড়ো হ'ব গতিকে প্ৰত্যেকটো লেংগুৱেজত আপোনালোকে নিজস্ব লেংগুৱেজে পাব চ' আপোনালোকে টেনশ্যন ল'বলগীয়া একো নাই সেই কথাকে অলৰেডি উল্লেখ কৰিছিলে চ' কুৱেশ্যন পেটাৰ্ণটো কি হ'ব আপোনালোকে সেই কিতাপখন চালে গম পাব গতিকে তেনেকুৱা ধৰণৰ যিকোনো এখন কিতাপ আপোনালোকে কিনি আনক নেক্সট আপোনালোকে কি কৰিব আৰু এখন ইম্পৰ্টেণ্ট কিতাপ আছে জি কে কাৰণে মই প্ৰথমতে আপোনালোকক জি কে কাৰণে কি কি পঢ়িব লাগিব তাক কওঁ এখন মোৰ ওচৰত কিতাপ আছে আসাম ইয়েৰ বুক অ'কে চ' আসাম ইয়েৰ বুক এখন মোৰ হ'ল ইংলিছৰখন অৰ্থাৎ অসমীয়াখন নহয় আৰু এই ইংৰাজীখন আপোনালোকে কিনি ল'ব পাৰে ইংৰাজীখন নিকিনি আপোনালোকে অসমীয়াখনো ল'ব পাৰে অসমীয়াখনো বেয়া নহয় এই দুইখন একেই কিতাপ গতিকে আপোনালোকে আসাম ইয়েৰ বুক কিতাপখন কিনি লওক আৰু এইখন কিতাপৰ পৰা যিহেতু যিখিনি টপিক আছে টপিকখিনি ভেৰি ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট হয় কিয় কৈছোঁ প্ৰথমতে আমাৰ ষ্টেটৰ বিষয়ে উল্লেখ কৰিছে দ্বিতীয়তে আমাৰ যিটো বায়'ডাইভাৰ্চিটি অফ আসাম তাৰ বিষয়ে উল্লেখ কৰা আছে তাৰপিছত হিষ্ট্ৰী অফ আসাম হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট আসামৰ হিষ্ট্ৰীৰ কাৰণে আমি বহুত পঢ়িব লাগিব এণ্ড দেন দি আসাম একৰ্ডত কি কি আছে ইত্যাদিবিলাক উল্লেখ কৰিছে আসাম পলিটিৰ বিষয়ে আছে আসাম পলিটিৰ বিষয়ে আপোনালোকক পৰীক্ষাত কৈছে ৰাখিব এণ্ড মষ্ট ইম্পৰ্টেণ্টলি আমি যদি ক'বলৈ যাওঁ ইয়াত আৰু কিছুমান মানে আছে যিটো হ'ল নেকি আৰ্ট এণ্ড কালচাৰ অফ আসাম আৰ্ট এণ্ড কালচাৰ অফ আসাম ইজ ভেৰি ইম্পৰ্টেণ্ট আপোনালোকৰ কাৰণে এই টপিককেইটা গতিকে এইবিলাক টপিক কিছুমান আছে যিবিলাক টপিক নেকি আমাৰ অসমৰ এক্সামত আহি থাকে এই টপিকবিলাক সম্পূৰ্ণ কভাৰ কৰিছে জি কে হিচাপে এই আসাম ইয়েৰ বুক যিখন কিতাপ এই কিতাপখনে চ' যিখন অসমীয়া এডিশ্যন হয় আপোনালোকে সেই অসমীয়া কিতাপখন কিনি ল'বলৈ নাপাহৰিব বাট আপোনালোকে চাব ইয়াত যিটো এম চি কিউ দিয়া থাকে মই আপোনালোকক দেখুৱাইছোঁ ইয়াত চাওক আপোনালোকে ইয়াত এম চি কিউ কুৱেশ্যন দিয়া থাকে বাট ইয়াত কেতিয়াবা দুটা এটা কুৱেশ্যন প্ৰিণ্টিং মিষ্টেক হ'ব পাৰে বা কেনেধৰণে মিষ্টেক হয় নাজানো ইয়াত কিন্তু দুটামান মই মিষ্টেক পাইছিলোঁ বাট বিশেষ ডাঙৰ ডাঙৰ মিষ্টেক নহয় আপোনালোকে সেই এম চি কিউখিনিও চাবলগীয়া নাই ঠিক আছে আপোনালোকে যিখিনি কুৱেশ্যনছ আছে এই কুৱেশ্যনছখিনি চাব লগা নাই আপোনালোকে বিশেষকৈ ইয়াত ভিতৰত যিখিনি কথা লিখা আছে সেই কথাখিনি চাব যেনে ধৰি লওক আপোনালোকক মই যদি দেখুৱাওঁ ইয়াত দি ষ্টেট বুলি কোৱাৰ লগে লগে আমাৰ ষ্টেটখনৰ বিষয়ে যিহেতু ইয়াত এনেধৰণে লিখা আছে গতিকে এইখিনিৰ পৰা আপোনালোকে তথ্যখিনি নিজে উলিয়াবলৈ চাওক চ' এখন ভাবোঁ আপোনালোকৰ কাৰণে জি কে কাৰণে মষ্ট ইম্পৰ্টেণ্ট কিতাপ নেক্সট জি কে কাৰণে আপোনালোকে আৰু কি পঢ়িব পাৰে বা বিশেষকৈ জি কে এটা মষ্ট ইম্পৰ্টেণ্ট বুলি কৈছোঁ মই আপোনালোকক কিয় কৈছোঁ অসমৰ ইতিহাসৰ অলমষ্ট আপোনালোকক 14-15 কুৱেশ্যন আসাম পুলিচৰ এক্সামত আহিব গতিকে যি 14-15 কুৱেশ্যন আহিব ক'ৰ পৰা আহিব আপোনালোকক প্ৰথমতে কৈছিলে যে 9-10 লেভেলৰ কুৱেশ্যনছ হ'ব চ' মোৰ ওচৰত অলপ কিতাপ আছে এই কিতাপখিনি হৈছে কি জানেনে SCERT অৰ্থাৎ যিখিনি আপোনালোকে দেখা পাইছে যে ক্লাছ 9-10ৰ কিতাপ চ' 9-10ৰ কিতাপ হয় অৰ্থাৎ প্ৰত্যেকৰে তিনিখনকৈ পাৰ্ট আছে এইখিনি
এইখিনি হৈছে দশম শ্রেণীৰ অৰ্থাৎ দশম শ্রেণীৰ তিনিটা পাৰ্ট আছে তাৰ পিছত যদি আমি সাবলে যাও আৰু ক্লাস 9 ৰো তেনেকে ধৰণে তিনিটা পাৰ্ট আছে ওকে আৰু তাৰ পিছত আমি যদি চাও সোশিয়লজি যিখন 6 আৰু 7 ৰ কিতাপ আপোনালোকক মই কৈছো 7 ৰ পৰা লক 7 8 9 10 গতিকে এই চাৰিটা ক্লাছৰ আপোনালোকে যিমানবোৰ এছচিআৰটি কিতাপ আছে সম্পূৰ্ণ আপোনালোকে গুটাই লওক আৰু এই কিতাপখিনি গুটাই ললে তাত আপোনালোকে চাব যদি আমি চাও সপ্তম শ্রেণী পুরা আছে সপ্তম শ্রেণী পুরা আপোনালোকে পাবো অসম হিষ্ট্রি বিষয়ে আৰু অসম হিষ্ট্রি লগতে আপোনালোকে ইন্ডিয়ান হিষ্ট্রি বিষয়েও পাবো আৰু অসম হিষ্ট্রি এণ্ড ইন্ডিয়ান হিষ্ট্রি এই দুইটা আমাৰ কাৰণে বহুত বেছি ইম্পৰটেন্ট হয় তাৰ ওপৰি জেনে ধৰিলক আমাৰ পৰিবেয়ে কেনেকুৱা ধৰণৰ কিছমান ইম্পৰটেন্ট টপিকছ আছে আমাৰ জিবলা কালচাৰ আছে কালচাৰ ওপৰত এনেকুৱা ধৰণৰ কিছমান টপিক আছে জিবলা নেকি বহুত বেছি ইম্পৰটেন্ট হয় আৰু এবলাকৰ পৰা পৰীক্ষাত আপোনালোকৰ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে সো মোষ্ট ইম্পৰটেন্ট কিতাপ যদি মই জিকে কাৰণে কও একিখন লক আপোনালোকে 7 8 9 10 একিখন কিতাপ লবলৈ নাপাহৰিব অৰ্থাৎ সোশিয়াল যিখন স্পেচিয়েলি সোশিয়লজি কিতাপখন ল'ব আৰু নেক্সট যদি মই ক'বলৈ যাওঁ আপোনালোকক আৰু এখন কিতাপ কৈছোঁ এখন হ'ল হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ হিষ্ট্ৰী কিতাপ এছএছৰ ছেকেণ্ড ইয়েৰ হিষ্ট্ৰী কিতাপ হিষ্ট্ৰী মেজৰ যিসকলৰ আছে তেওঁলোকৰ ওচৰতে কিতাপখন আপোনালোকে পাই যাব বা বুক ষ্টললৈ গ'লেও পাই যাব ইয়াত অসম হিষ্ট্ৰী বিষয়ে বহুত ভালকৈ আছে যদি আপোনালোকে চাই অধ্যায় নম্বৰ কিমান 92 পেজৰ পৰা আছে অধ্যায় নম্বৰ হ'ল পঞ্চম ইয়াত অসমৰ সংক্ষিপ্ত ইতিহাস বুলি বহুত স্পষ্টভাৱে দিয়া আছে চ' এইখন কিতাপ আপোনালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ আপোনালোকে আসাম হিষ্ট্ৰীৰ কাৰণে কিতাপখন চেক আউট কৰিব পাৰে ঠিক আছে চ' এইখিনি হৈ গ'ল আপোনালোকৰ জিকে কাৰণে জিকে কাৰণে এইকেইখন কিতাপ পঢ়িলে আপোনালোকে নিশ্চয় ভাল নম্বৰ পাবলৈ সক্ষম হ'ব এতিয়া আহিছোঁ আপোনালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট ৰিজনিঙৰ কিতাপ বহুতে সুধি আছে যে ৰিজনিঙৰ কাৰণে আমি কি কি কিতাপ পঢ়িম বা আপোনালোকে প্ৰশ্নবিলাক ক'ৰ পৰা লয় চ' মই আপোনালোকক জনাই দিছোঁ ৰিজনিঙৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কিতাপ মই লৈছিলোঁ যিখন সেইখন হ'ল ডক্টৰ আৰ এছ আগৰৱালৰ কিতাপ এই কিতাপখন লৈছিলোঁ কিতাপখনৰ নাম হৈছে ভাৰ্বেল এণ্ড নন ভাৰ্বেল ৰিজনিং অ'কে চ' এইখন হৈছে ইংলিছ মিডিয়ামৰ কিতাপ বাট মই আপোনালোকক ছাজেষ্ট নকৰোঁ যে আপোনালোকে এই কিতাপখন কিনক মই আমাজনৰ পৰা লৈছিলোঁ এই কিতাপখন আপোনালোকক কিনিব কোৱা নাই কিয় কিনিব কোৱা নাই ইয়াত যিবিলাক কুৱেশ্যনছ আছে কুৱেশ্যনছবিলাক বহুত হাৰ্ড হয় আৰু ইমান টান টান কুৱেশ্যন মই নাভাবোঁ আপোনালোকৰ যি আসাম পুলিচৰ ৰেভিউ পৰীক্ষা তাত আহিব চ' তাৰ কাৰণে মই কি কৰোঁ কিছুমান ইউটিউব চেনেল আছে যেনে ধৰি লওক এছ এছ চি মেকাৰ আছে আৰু তেনেকৈ ধৰণে বহুত আছে তেনেকৈ আপোনালোকে চাব পাৰে আৰু তেওঁলোকৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যিবোৰ নেকি আপোনালোকৰ কাৰণে প্ৰয়োজন হয় বুলি ভাবোঁ মই সেই প্ৰশ্নবিলাক লওঁ আৰু অসমীয়ালৈ অনুবাদ কৰি মই মোৰ নিজৰ ষ্টাইলত আপোনালোকক বুজাবলৈ ট্ৰাই কৰোঁ ঠিক আছে তো ৰিজনিঙৰ কাৰণে আপোনালোকে ইউটিউবৰ বিভিন্ন ধৰণৰ ভিডিঅ' চাব পাৰে ইউটিউবত আপোনালোকে কেৱল যে মোৰ চেনেলেই চাব লাগিব তেনেকুৱা ধৰণৰ কথা নহয় বিভিন্ন ধৰণৰ চেনেল আছে আপোনালোকে তাত চাব পাৰিব ঠিক আছে যিটো টপিক আপোনালোকে চাব সেই টপিকটো পঢ়ি লোৱাৰ পিছত আপোনালোকে এটা কাম কৰিব গুগলত যাব আৰু সেই টপিকটো চাৰ্চ কৰি তাত লগত আপোনালোকে এম চি কিউ বুলি চাৰ্চ কৰি দিব অৰ্থাৎ টাইপ কৰাৰ পিছতে এম চি কিউ লিখি দিব তেতিয়া আপোনালোকে বহুত কুৱেশ্যন পাব আৰু সেই কুৱেশ্যনবিলাক নিজে ছল্ভ কৰক নিজে প্ৰেক্টিচ কৰক তেতিয়া আপোনালোকক ৰিজনিঙৰ কোনো ধৰণৰ প্ৰব্লেমছ নাথাকে আৰু যিখন আপোনালোকে কিতাপ কিনিবলৈ কৈছিলোঁ প্ৰথমতে গাইডবুক তাতো ৰিজনিঙৰ বিভিন্ন ধৰণৰ কুৱেশ্যনছ পাব আৰু কুৱেশ্যনবিলাক নিজে ছল্ভ কৰিব চ' আপোনালোকৰ ৰিজনিঙৰ কোনো ধৰণৰ সমস্যা তেতিয়া নহ'ব এতিয়া নেক্সট যিটো 3 নম্বৰ আমি ক'বলৈ আহিছোঁ মেথছৰ কাৰণে অৰ্থাৎ মেথছৰ কাৰণে কি কি কিতাপ পঢ়িলে বেছি বেষ্ট হ'ব মই আপোনালোকক এগেইন ছাজেষ্ট কৰিম যিখন 9 আৰু 10 এইট 9 10 এই তিনিখন কিতাপ আছে এই তিনিখন কিতাপৰ যিখিনি মেথছৰ কিতাপ আছে দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট মই আপোনালোকক কৈছোঁ বহুত ইম্পৰ্টেণ্ট বুকছ হয় আৰু তাতে যিমানবিলাক আপোনালোকক প্ৰয়োজনীয় টপিকছ আছে সকলোবিলাক পাই যাব চ' এটা কাম মই আপোনালোকক ছাজেষ্ট কৰিছোঁ যদিহে আপোনালোকে প্ৰকৃততে আসাম পুলিচৰ এবিউ বি পৰীক্ষা ক্ৰেক কৰিব বিচাৰে বা পাছ কৰিব বিচাৰে দেন আপুনি যিকোনো প্ৰকাৰে এনেকুৱা এজন টিচাৰ বিচাৰক যিজনে নেকি 9 10ৰ গ্ৰামাৰ লগতে আৰু এখন কিতাপ আছিলে কি মেথছৰ গ্ৰামাৰ মেথছ এই দুটা কথা কৈছোঁ মই যিয়ে নেকি ভালদৰে পঢ়াব পাৰে আপোনালোকে প্ৰথম মেথছৰ কাৰণে চেক আউট কৰক মেথছৰ কাৰণে এনেকুৱা এজন টিচাৰ বিচাৰক যিজনে নেকি 9 10ৰ কাৰণে অলৰেডি পঢ়াই আছে আপোনালোকে লাজ কৰিব লগা নাই আপোনাতকৈ হয়তো বয়সত সৰু হ'ব পাৰে যিয়ে নেকি আপোনাক পঢ়াব বাট আপোনালোকে এটা টিউচন লওক মই আপোনালোকক ৰিকমেণ্ড কৰিছোঁ আপোনালোকে এটা টিউচন লওক যিটো যোগেদি আপোনালোকে মেথছৰ সম্পূৰ্ণ টপিকবিলাক পঢ়ে বিশেষকৈ 9 আৰু 10ৰ যিকেইখন মেথছৰ কিতাপ আছে এই কিতাপকেইখন আপোনালোকে সম্পূৰ্ণ পঢ়ক দেন মই ভাবোঁ আপোনালোকে মেথছৰ প্ৰব্লেমছবিলাক নাথাকে আৰু নেক্সট ইম্পৰ্টেণ্ট টপিকটো হ'ল ইংলিছ গ্ৰামাৰ ইংলিছ গ্ৰামাৰ কাৰণে আপোনালোকে কি কৰিব অৰ্থাৎ ৰিজনিঙৰ হৈ গ'ল জিকে হৈ গ'ল আৰু মেথছৰ যিহেতু আপোনালোকৰ হৈ গ'ল চ' তাৰপিছত আহিব পাৰে আপোনালোকৰ ইংৰাজী গ্ৰামাৰ ইংৰাজী গ্ৰামাৰ কাৰণে আপোনালোকে 9 10ৰ যিবিলাক ইংৰাজী গ্ৰামাৰ কিতাপ আছে আপোনালোকে সেইখিনি চেক আউট কৰিব পাৰে বিভিন্ন ধৰণৰ গ্ৰামাৰ কিতাপ আছে মই যিখন কিতাপ পঢ়োঁ সেইখন হৈছে ইংলিছ ফৰ জেনেৰেল কম্পিটিশ্যন অৰ্থাৎ জেনেৰেল কম্পিটিশ্যনৰ কাৰণে হোৱা যিখন ইংৰাজী গ্ৰামাৰ কিতাপ এই কিতাপখন মই পঢ়োঁ আৰু এইখন হৈছে ইংলিছ মিডিয়ামৰ অসমীয়া মিডিয়ামৰ নহয় চ' আপোনালোকে মিষ্টেক নকৰিব আৰু এই কিতাপখন লৈছিলোঁ মই আমাজনৰ পৰা ঠিক আছে আপোনালোকক যদি কিনিব বিচাৰে কিনিব পাৰে কাৰণ কিতাপখন বহুত ভাল কিতাপ হয় আৰু মই আপোনালোকক আসাম পুলিচৰ এ বি ইউ বিৰ কাৰণে বুলি নহয় যিকোনো ধৰণৰ কম্পিটেটিভ এক্সামৰ কাৰণে কৈছোঁ যিসকলে ইংৰাজী বুজি পায় ইংৰাজী পঢ়িব জানে তেওঁলোকৰ কাৰণে এই কিতাপখন বেছি ইম্পৰ্টেণ্ট ঠিক আছে আৰু যিসকলে অসমীয়া বুজি পায় অৰ্থাৎ ইংৰাজী বুজি নাপায় তেওঁলোকে 9 10 লেভেলৰ যিকোনো এখন কিতাপ ইংৰাজী আপোনালোকে গ্ৰামাৰ কিতাপ লৈ লওক আৰু তাত থকা যিবিলাক কুৱেশ্যনছ আছে কুৱেশ্যনবিলাক ছল্ভ কৰক লগতে আপোনালোকে ইউটিউব চাব ইউটিউবত আপোনালোকে নিশ্চয় ভালদৰে বুজি পায় অলৰেডি গ্ৰামাৰ কাৰণে ইংলিছ গ্ৰামাৰ কাৰণে বিভিন্ন ধৰণৰ ভিডিঅ'জ মই দি থৈছোঁ আপোনালোকে সেইখিনি ভিডিঅ' চেক আউট কৰিব পাৰে
So last I look grammar, Okomia Biagarno Karne Musa Econ Kitabase, Mabnago Kitapon the Casus, Okomia Bakar Biagron, Econ Kitab of Nalaka Sabobrecon Bikke, Assam Tetokon important books as ele, but Moana Habu the Econ Kitab of Nalgok help no Koribo. So help Koribo of Nalgok definitely Econ Kitabu help Koribo. Kid Assamese grammar Karna of Nalaka Zikunu Kitab Labopare, but Assamese grammar Ahibon and Ahi Hitwata confusion who is Italy. So more of Nalaka Zikini important Kitab Hoi. পৰীক্ষাৰ কাৰণে প্ৰয়োজন হেকিতাখিনি সম্পূৰ্ণ কলো কি কি পঢ়িব লাগিব আপোনালোকে নিজৰ গম পালে যদিহে আপোনালোকে ভাবে যে এখিনি আপোনালোকক হেল্প কৰিব প্ৰকৃততে হসা বুলি যদি ভাবে তেতিয়া হলে ভিডিওটো লাইক কমেন্ট আৰু শেয়ার কৰিব আজিলে মানে আছিল ধন্যবাদ